সো গাইস কোন বাইক লৈছো বুলি অলপ ফুরিলো আজি So hello guys, hi everyone, welcome back to my YouTube channel. Let's go guys. Notun bike, notun gloves, notun camera mount. Oye. वेरी नाइस गाइस आज हाईवे आज मोर बाइक परफॉर्मेंस तो चेक करें सो लेट्स गो गरम आसे मैं टी शर्ट पिंधी शर्ट पिंधा ना आज गियर नंबर 3 55, 56 ए बोलेरो की होल ब्रेक मारिया ओके लेट्स गो वेरी कम्फर्टेबल हैंड्स ग्लोव बहुत भल लगी से मैं पिंधि और होल गियर नंबर 5 ओके Awesome speed, awesome. 70-80 जायसो फिले हुआ ना एको गाड़ी साउंड एकदम वेरी स्मूथ सो गाइस आज राइड तो ये आम हेरी मणिपुर लेके आइछो माने अलग नतुन बाइक लैछो बुली अलग फुरिलो आज अलग भाल लागिल राइड बाइक खन चलाय बहुते परफेक्ट आपनी 80-90 जदि चलाय वाइब्रेशन फ्री चलाब परिबो एबव 95 अलग वाइब्रेशन फील होय हेंडल ग्रीपत और फुट फुट पेकत अलग वाइब्रेशन फील है
বাট আই গেছ ফুডপেকৰ যিটো ভাইব্ৰেশ্যন আছে সেইটো মোৰ এতিয়ালৈকে বাইকখন ফাৰ্ষ্ট চাৰ্ভিচিং হোৱা নাই বাৰু ফাৰ্ষ্ট চাৰ্ভিচিংখিনি হ'লে আই গেছ এইটো প্ৰব্লেমটো অলপ চল্ভ হ'ব যেন লাগিছে চ' গাইছ আজিৰ ভিডিঅ'টো এইখিনি ইয়াতে সমাপ্ত কৰিছোঁ ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰি দিব আৰু অতি সোনকালে 1K ছাবস্ক্ৰাইব বয়স কমপ্লিট হ'ব চ' গাইছ অতি সোনকালে মোক 1K ছাবস্ক্ৰাইবাৰ কৰি দিয়ক ভিডিঅ'টো শ্বেয়াৰ কৰক যেইটো ভিডিঅ' ভাল লাগে মোৰ চেনেলৰ সেইটো ভিডিঅ' শ্বেয়াৰ কৰক আপোনালোকে আৰু লাইক কৰিবলৈ নাপাহৰিব যদি ভিডিঅ'টো এইখিনিলৈকে চাইছে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু প্লিজ শ্বেয়াৰ কৰি দিব ভিডিঅ'টো যাতে অতি সোনকালে মোৰ 1K ছাবস্ক্ৰাইবাৰ হয়নে নতুন গাড়ীৰ লগত 1K ছাবস্ক্ৰাইব আৰু 1K ছাবস্ক্ৰাইবাৰ হ'লে গাইছ এটা ছাৰপ্ৰাইজ আছে আপোনালোকৰ কাৰণে মোৰ ছাৰপ্ৰাইজটো মানে এটা সৰু এটা গিভৱে ৰাখিছোঁ মই মোৰ 1K ছাবস্ক্ৰাইবাৰ হ'লে মই সৰু এটা গিভৱে এটা দিম সেইটো মোৰ ফালৰ পৰা দিম আপোনালোকক চ' সেইটো ছাৰপ্ৰাইজ সেইটো পিছত ক'ম সেইটো 1K কমপ্লিট হ'লে আপোনালোকে জানিব আপোনালোকে বুজিব কি ছাৰপ্ৰাইজটো চ' আজি ভিডিঅ'টো এইখিনি আৰম্ভ কৰিছোঁ ষ্টে বহুত ষ্টে হেল্ডি ষ্টে ছেফ কৈছোঁ খুদা হাফিজ গুড বাই.